যে ডিব্ৰুগড় বিমানবন্দর যেহেতু নাকি মোহনবাৰী বিমানবন্দর একদম নিচে কাকতে লাগি থাকা যে জাবরের দম এতিয়াই নহয় আজি বহুত বছর আগরপা এনেকুৱা হয়ে আছে। আর তাত কোন চক্রয়ে কেতিয়াবা 100 টকা কমিশনক কেতিয়াবা 200 টকা কমিশনক কার পকেটলৈ এই টকাসমূহ গৈছে এইটো অতিকৈ নিন্দনীয় কথা। আর সদৌ অসম মটক যুব ছাত্ৰ পৰিষদে ডিব্ৰুগড় জিলা সমিতিৰ তীব্ৰ গৰিহণা দিছো যাতে অতি শীঘ্ৰেই অতি 24 ঘণ্টার ভিতর যদি ইয়ার উচিত ব্যবস্থা গ্রহণ নকরে আমি জেলা উপায়ুক্ত মহোদয়ে জেলা উপায়ুক্তর জড়িয়ে আমি এটা এখন আমি পত্র প্রেরণ করি অতি শীঘ্রে যাতে ইয়ার সুব্যবস্থা গ্রহণ করক, নহলে কিন্তু অনাগত দিনত এই পরিষ্কার পরিচ্ছন্নতা তখেতলোকে কথা কই থাকে ইয়ার কার পকেটলৈ কেই টকা সোমাইছে ইয়ার উপর কিন্তু এটা তদন্তৰ প্রয়োজন আছে। আমি অতি শীঘ্রে জানাইছো যিসকল ব্যক্তিয়ে এই 100 টকা মাহিলি কবার 200 টকা এই যে পয়সা সংগ্রহ করে আছে এই পয়সা সংগ্রহের নামত তখেতলোকে কি আসলে কি বুঝাব বিচাৰিছে যে মোহনবাৰী এটা ইমান ডাঙৰ এটা বিমানবন্দৰৰ নিচেই কাকতে থকা যি মোহনবাৰী যি জাবৰৰ দণ্ডটো আজিলৈকে তখেতলোকে চাফ চিকুণ কৰিব পৰা আৰু ইয়াত কোন লোক জড়িত হৈ আছে তখেতলোকক অতি শীঘ্রে ইয়াৰ ওপৰত বিহিতা ব্যৱস্থা গ্ৰহণ কৰি তখেতলোকক কাৰেক্ট কৰিবলৈ আমি দাবী জনাইছো। প্ৰধানমন্ত্ৰী জিলা উপায়ুক্ত মহোদয়ক আমি সদৌ অসম মটক যুৱ ছাত্ৰ পৰিষদ ডিব্ৰুগড় জিলা সমিতিৰ পৰা তখেতক বিনম্ৰ অনুৰোধ জনাইছো যাতে অতি শীঘ্রেই 12 ঘণ্টার ভিতৰত তখেতলোকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰক, নহলে কিন্তু সদৌ অসম মটক যুৱ ছাত্ৰ পৰিষদ ডিব্ৰুগড় জিলা সমিতিয়ে ইয়াৰ ওপৰত এলানি কাৰ্যসূচী ঘোষণা কৰিব। যদি ইয়াৰ ওপৰত যদি তখেতলোকে বিহিত ব্যৱস্থা গ্ৰহণ নকৰে কিন্তু আমি জিলা উপায়ুক্তৰ কাৰ্যালয় আমি ঘেৰাও কৰিবলৈ বাধ্য হ'ম। অতি লাজৰ আৰু পৰিতাপৰ কথা, এখন বিমানবন্দর যেটো এটা VIP রোড এই রাস্তায় আমি বিভিন্ন ধরনের VIP আহে বিভিন্ন ধরনের ভারতের বা পৃথিবীর বিভিন্ন জায়গার এই রাস্তায় তখেতসকল আহে আহি কিনে যদি এনেকুৱা এটা কদাৰ্যময় পৰিৱেশ এটা যেতিয়া দেখে নহয় এই মানে স্থানীয় মোহনবাৰী বা ডিব্ৰুগড়ৰ লগতে গোটেই অসমখনৰ এটা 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 পৰিচয় হিচাপে আমি দেখি পোৱা যায়। আৰু ইয়াত কেইবাবাৰো আমি কমপ্লেইন কৰাৰ পিছতো এইখিনি কিন্তু চফা নহ'ল, এইটো অতি পৰিতাপৰ কথা। আৰু কিছুদিনৰ পৰা লোকে 100 টকাকৈ মাননি সংগ্ৰহ কৰিছিলে আৰু মাজে মাজে চফা কৰে, কিন্তু আমি নাভাবোঁ যে এইখিনি যথেষ্ট হয়। এইটো খুব আমি এইটো খুব দাবী জানাও অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ লাভাল আঞ্চলিকৰ তৰফৰ পৰা অতি সোনকালে ইয়াৰ এটা যে ব্যৱস্থা ল'ব পাৰে বুলি আমি উপায়ুক্ত মহোদয়ক ইয়াৰ পৰা আৰু লগতে মুখ্যমন্ত্ৰী মহোদয়ক আমি ইয়াৰ পৰা দাবী জনাইছোঁ। এয়াৰপৰ্ট সংযোগী পথ এই পথছোৱা অৱস্থা ঠিকে আছে, কিন্তু দুই কাষে থকা যিটো পকীড্ৰেইনৰ অৱস্থা এই অতিকৈ জৰাজীৰ্ণ অৱস্থা, ইয়াত এটা ডাস্টবিন আছে জাবৰে পোত খাইছে, এইটো পৰিৱেশ বিনষ্ট কৰিছে। আমাৰ ছাইডতে মোহনবাৰী শাখা ছাত্ৰ সন্থাৰ অফিচ আছে, কাৰ্যালয় আছে, আমি তাত বহি থাকিব নোৱাৰোঁ, মানুহৰ দুৰ্গন্ধ হৈছে, দুৰ্গন্ধৰ পৰা বেমাৰ মুখত পৰিছে। ইয়াৰ পৰা প্ৰতি বাবদ প্ৰতিখন দোকানৰ নামত 100 টকাকৈ কোনোবাই পইচা তুলি আছে, প্ৰতি ঘৰ মানুহৰ পৰা 1500 টকাকৈ প্ৰতি মাহে এবাৰ পইচা যায়, পইচাটো যায় ক'ত? মই লাহোৱাল উন্নয়ন খণ্ডৰ বিষয়া দেৱব্ৰত পেগু ডাঙৰীয়াক এই কথা অৱগত কৰিলোঁ, তেখেতে এখন লিখিত প্ৰতিবেদন দিব কৈছে মোক আৰু খোলা বাৰত আহিব কৈছে। লিখিত প্ৰতিবেদন মই কিয় দিম? আমাৰ ছাত্ৰ সন্থাৰ পৰা কিয় দিম? তেখেতলোকে অলৰেডি ইয়াৰ পৰা পইচা প্ৰতি মাহে সংগ্ৰহ কৰি আছে, সংগ্ৰহ কৰা পইচা লাহোৱাল উন্নয়ন খণ্ডত জমা হৈছে বুলি আমাৰ তথ্য প্ৰমাণ আছে। প্ৰমাণ থকাৰ পিছতো তেখেতক আমি কিয় লিখিত হিচাপে দিম? তেখেতে লিখিত হিচাপে দিছে। ইয়াত আৱৰ্জনা ইমানে জাবৰৰ দমদম আৱৰ্জনা গোট খাইছে, ইয়াত পৰিৱেশ বিনষ্ট কৰিছে, তেখেতলোকে অৱগত নহয় নেকি? নে পইচাটো কাৰোবাৰ পকেটত গৈছে যে তেখেতে ইয়াৰ বিষয়ে অলপ এনকুৱাৰী কৰিব লাগে। নহয়, ইয়াত পৰ্যটক আহে, বহুতো গণ্যমান্য ব্যক্তি আহে, আপোনাৰ পলিটিকেল লিডাৰসকল আহে, মন্ত্ৰী CM আহে। যেতিয়া CM অহা বুলি গম পায়, উন্নয়ন খণ্ডৰ বিষয়ে গম পাই ধুমাধুম আহি কিনে JCB পকলেন আহি কিনে ইয়াত জাবৰবিলাক অঁতৰাই লৈ যায়। 2-3 দিনৰ পিছত আকৌ একেই পৰিৱেশ, আগৰ পৰিৱেশে হৈ পৰে। অকল মন্ত্ৰী MLA আহিলে এইটো ৰাস্তা চফা হয় নেকি? বাকী মানুহবোৰ কি মানুহ নহয় নেকি? তেখেতলোকে কি দুৰ্গন্ধত থাকিব পাৰে নেকি? তেখেতলোকৰ বেমাৰ আজাৰ নহয় নেকি? ইয়াৰ পৰা হাজাৰ হাজাৰ বেমাৰ উৎপত্তি হৈছে, পৰিৱেশ বিনষ্ট হৈছে, দুৰ্গন্ধত মানুহ থাকিব পৰা নাই, ওচৰত বহি থাকিব নোৱাৰি। কিমান লয় আপোনালোকৰ? 100 টকা। কোনে পইচা লয়? এইটো ব্লকৰ পৰা আহে কোনোবা, মানে এইখিনি চাফ চিকুণ কৰি দিম বুলি। মাহেকে লয় নে সপ্তাহেকে লয়? মাহত লয়। মাহত 100 টকা লোৱাৰ পিছতো যে চাফ চিকুণ নহয় কি কম? এতিয়া তেওঁলোকে নাহে, এতিয়া 1 মাহ পিছত পাৰেই হৈ যায়, 1.5 মাহমান হৈ যায়, কেতিয়াবা 2 মাহ হৈ যায়। তাৰপিছত এদিন আহে চফা কৰে আৰু আধা ঘণ্টা থাকিয়ে যায়।